টকা কোনে চাই কোনে খাই শান্তিত কোনে পায় মুক্তি জনতাই জিও আজি ভুগিছে অশান্তিত কাৰণ জ্যেষ্ঠ ভাই ভতিজাৰ নিযুক্তিত বিচাৰে মুখাখনে এবাৰ দে আঁতৰাই কৰিছ অকৰ্মটোকো চাই আছে কোনোবাই কোনো নাই বুলি ভাবি কৰিছ যিহঁত মালি সোনকালে ল তই সেইবোৰক চম্ভালি নহয় তই আচল অসমীয়া নহয় আমাৰ বুকুৰ ৰাজনীতিত ভুগি থকা তই এটা কুকুৰ নহয় চকুৰ তই মানিবানৰ দুটো পাব মিলিত উলিয়লিত হ'ব কথাই মিলিত হিয়াই শুনিল কাণ খুলি আমি হলো জনতা নালাগিবি আমাৰ লগত মিছামিছি অযথা অন্যথা মই তোৰ কাঢ়ি ল'ম প্ৰাণ কাৰণ তই খাই আছ অসমীয়াৰ মান ৰাজনীতি কৰিবলৈ এতিয়া তই পোৱালি ৰাতি লাগে তোক মত আৰু ছোৱালী নোৱাৰি চাব আৰু তহঁতৰ মুখবোৰ এতিয়া বুজিবি তহঁতে অসমীয়া দুখবোৰ সমাজত তহঁতৰ সুৰক্ষিত নহয় নাৰী বেয়া চকুৰে চাওঁ তাই পাহাৰী মাৰি মাৰি আনিব লাগে তহঁতক এটা লাইনত হেলমেট নিপিন্ধ কিন্তু চিঞৰ কিয় ফাইনত শুনিল কাণ খুলি আমি হলো জনতা নালাগিবি আমাৰ লগত মিছামিছি অযথা অন্যথা আমি তোৰ কাঢ়ি ল'ম প্ৰাণ কাৰণ তই খাই আছ অসমীয়াৰ মান এই শুনিল কাণ খুলি মই হলো জনতা নালাগিবি মোৰ লগত মিছামিছি অযথা অন্যথা মই তোৰ কাঢ়ি ল'ম প্ৰাণ কাৰণ তই খাই আছ অসমীয়াৰ মান দিছে চৰকাৰে আমাক মই কোৱা নাই যে দিয়া নাই দিয়াবোৰ কিয় তেনে আমি বাৰু পোৱা নাই ক'ত যায় চৰকাৰে দিয়া সেই টকাবোৰ আমাৰ টকাৰে বনাইছ তালিকাবোৰ ভাবিছ পোৱালি বুলি এতিয়া মই ডাঙৰ ভাবিছ নদী বুলি এতিয়া মই সাগৰ তোৰ জাত কেঁকুৰাৰ আমাৰ জাত বাঘৰ ভাবিছ মালিক বুলি তই মোৰ চাকৰ ভোজ ভাবিছ পোৱালি বুলি এতিয়া মই ডাঙৰ ভাবিছ নদী বুলি এতিয়া মই সাগৰ তোৰ জাত কেঁকুৰাৰ আমাৰ জাত বাঘৰ ভাবিছ মালিক বুলি তই মোৰ চাকৰ ভোজ শুনিল কাণ খুলি আমি হলো জনতা নালাগিবি আমাৰ লগত মিছামিছি অযথা অন্যথা মই তোৰ কাঢ়ি ল'ম প্ৰাণ কাৰণ তই খাই আছ অসমীয়াৰ মান সুৰ সুৰ অকল ৰজা ভাল হ'লে নহ'ব মন্ত্ৰী সেনাপতি চব ভাল হ'ব লাগিব তেতিয়াহে ৰাজ্যখন সুখৰ হ'ব আৰু চৰকাৰক কৈছো তহঁত জনতা চুপাৰী জোৰকে নাকামুৰিবি থাকিব তাত দুপাৰী শেষত এটা কথাই ক'বলৈ বিচাৰিছো যে বিবেকবিহীন চৰকাৰৰ নিয়মবোৰ আমিয়ে কৰিম উলংঘা কাৰণ চৰকাৰ পাহাৰৰ সৰু টিলা আৰু আমি চব কাঞ্চনজংঘা জয় আই অসম জয় আই অসম জয় আই অসম ধন্যবাদ ধন্যবাদ ৰিণ্টু ব্যতিক্ৰমী প্ৰতিবাদ সুৰেখা বনশ্ৰী ময়ূৰী গীতালি ময়ূৰী এইটো বহুত বেয়া শইকীয়া